হাই গাইজ, আজি মই এয়া লোকেল মুৰ্গী লৈছোঁ। ইয়াতে আছে 1.5 কেজি মুৰ্গীৰ মাংস। এইখিনি মই এতিয়া ফ্ৰাই কৰিম। ইয়াতে দিছোঁ নিমখ, অলপ হালধিৰ গুড়ি, এয়া জলকীয়াৰ গুড়ি অলপ দিছোঁ, অলপ গৰম মছলা, অলপ আদা নহৰু পেষ্ট দিছোঁ, এটা কণী দিছোঁ, লগতে অলপ দিছোঁ কৰ্ণফ্ল'ৰ, এচামুচমান চয়া চচ দিম ইয়াতে, অলপ জালুকৰ গুড়ি, শেষত অকণমান দিম ভিনেগাৰ। তাৰপিছত গোটেইখিনি আমি মিলাই ল'ম। গোটেই মছলাখিনি মিলাই ল'লোঁ। তাৰপিছত 10 মিনিটমান মেৰিনেট কৰি ৰাখি দিম এইখিনি। তাৰপিছত তেলত দি ফ্ৰাই কৰিম। এনেকুৱা ফ্ৰাই খাই বহুত টেষ্টি লাগে। আপোনালোকেও বনাব, নিশ্চয় ভাল লাগিব। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। আজিলৈ ভিডিঅ'টো ইমানে। থেংক ইউ, বাই বাই।